নমস্কাৰ মোৰ নাম শ্ৰী অন্তৰা বৰ কাকতি মোৰ ঘৰ কলাবাৰী কামদোৱালত মই আবৃত্তি কৰিবলৈ ওলোৱা কবিতাটো মোৰ আইতা স্বৰ্ণ হাজৰিকাৰ চৰ্চিত কবিতা প্লুটুৰ মৰম কাজু এটা ভাল ল'ৰা কৰি ভাল পায় পঢ়া শুনা এদিন কাজুৱে দেউতাকক ক'লে মোক খেলিবলৈ কুকুৰ পোৱালি কিনি দিয়া না চুনুমুনু তনুৰ ঘৰত সদায় কুকুৰ থাকে তুমিনো মোক কিয় নিদিয়া কথাটো এবাৰ ভাবি চোৱা কাজুৰ দেউতাকে কথাটো এবাৰ টং কৰি চালে গোফৰ মাজেদি মিহিকৈ হাঁহি এটা মাৰিলে ডাঙৰ অফিচৰ ডাঙৰ চাকৰি টকাৰ অভাৱ নাই পিছে তয় আগতে ভালকৈ প কথাটো চিন্তা কৰি চাম দেউতাকৰ কথাত কাজুৱে বৰ স্ফূৰ্তি পালে দেউতাকৰ পিঠিত উঠি কাজুৱে তিনি চাপ মাৰিলে কথাটো দেউতাকৰ পৰা মাকৰ কাণত পৰিল মাকে চিধা সি উত্তৰ দিলে মোৰ কিন্তু কুকুৰৰ লগত লাগিবলৈ অকণ সময় নাই পল অনুপল দণ্ড কৰি সময় পাৰ হ'ল বগা নোমেৰে ভৰি থকা ধুনীয়া কুকুৰ পোৱালিটো প্লু টুনামেৰে জনাজাত হ'ল গৰম দিনত ব্লুটুক লাগে এ চি থকা কোঠা খাবলৈ লাগে মাংস ভাত গৰমে গৰমে ৰন্ধা আমোল তাজা পানীৰ লেক্টান দেখিলেই প্লুটো জিভাৰ পানী পৰে গা ধোৱাৰ আয়োজন দেখিলেই পলাই পত ৰং দিয়ে কাজুৱাৰো দেউতাকৰ গাৰীৰ শব্দ সি দূৰৈৰ পৰাই শুনে নেজ জোকাৰি গেটৰ মুখত প্লুটো ৰৈ থাকে ঘৰৰ লগতে পৰিয়ালৰ সকলো তাৰ আপোন এইসকলৰ বাহিৰে প্লুটোৱে বাকীবোৰক শত্ৰু জ্ঞান কৰে গেট খোলেই কৰে ভৌ ভৌ সকলো দৌৰবাৰে এয়াই আমাৰ প্লুটু সকলোৰে আদৰৰ ঘৰখনৰ